ये कौन झोली से बैठो इनसे मिली है देखिए झोली झोली तार तारू सिंगी को মই জ্বলিম কি কাৰণে বায়ক যে মই বাইকত উঠাই আনিলো মই জ্বলা নাই মই সুখ পাইছো কিয় আপোনাৰ উন্নতি দেখি কি উন্নতি দেখিলে আৰে বাইদেউ দহটো মত ড্ৰাইভাৰ ৰাখিব পৰা হ'ল উন্নতি হৈছে কাৰণেতো ৰাখিব পাৰিছে ন হয় নহয় লাহৰি গাঁও পঞ্চায়ত।